দিনটোৰ মাজত পুৱতি নিশাৰ মাজত 1:05 পৰা 1:25 ভিতৰত 1:30 ভিতৰত সেই 25 মিনিটত ইতিহাস ৰচনা কৰি পেলাই ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে 9টাকে ঠাইত আক্ৰমণ কৰি প্ৰায় 90 পৰা 300 সন্ত্ৰাসবাদীক নিহত কৰা হ'লগে প্ৰত্যেকজন ভাৰতীয়ৰ নিচিনাকৈ আমি সকলোৱে আজি গৌৰৱান্বিত এই প্ৰতিশোধৰ কাৰণে যোৱা 15টা দিন সকলোৰে উৎকণ্ঠাৰে অপেক্ষা কৰিছিলে এপ্ৰিলৰ 22 তাৰিখৰ পেহেলগামৰ ঘটনাৰ পৰা প্ৰত্যেক দিনাখন আশা কৰা হৈছিল কেতিয়া আক্ৰমণ কৰা হ'ব চৰকাৰক বহুত সময় দোষাৰোপ কৰা হৈছিল দেৰি কৰিছে বুলি কিন্তু সৰকাৰ সুস্থিৰ চৰকাৰ আৰু এই ধৰণৰ ঘটনা কোনো ধৰণৰ দৌৰাহৰা নকৰাকে তেওঁলোকে অপাৰেশ্যন সিন্দুৰ লঞ্চ কৰিলে তাৰ ফলত কি হৈছে সেই ৰাতিপুৱাৰে পৰা আপোনালোকে নিৰবিচ্ছিন্নভাৱে টেলিভিছনৰ পৰ্দাৰ পৰা ছ'চিয়েল মিডিয়া হেণ্ডেললৈকে সকলোতে দেখি আহিছে তথাপিও আপোনাক মোক জনাই দিছোঁ যে আকৌ এবাৰ মই ৰিপিটে কৰি দিছোঁ যে যিটো অবজেক্টিভ আছিলে যে টেৰৰিষ্টক সন্ত্ৰাসবাদীক শিক্ষা দিয়া পাকিস্তানৰ ভিতৰত সেয়া হৈছে জৈছে মহম্মদৰ যিজন মূল টেৰৰিষ্ট তেওঁৰ পৰিয়ালৰ 10জনৰ মৃত্যু হৈছে তেওঁৰ মৃত্যু হোৱা নাই হ'লেতো আৰু ভাল কথা আছিলেগে ইণ্ডিয়ান ফৰেইন ছেক্ৰেটাৰী বিক্ৰম মিশ্ৰী আৰু লগতে যিখিনি কথা আজি আমাক জনোৱা হ'লগে তাৰ পৰা এইটো স্পষ্টকৈ ওলাই পৰিছে যে 24টা মিছাইল 9টা লোকেশ্যনত মৰা হৈছিলে টাৰ্গেট আছিলে ইনফ্ৰাষ্ট্ৰাকচাৰ লিংক টু লস্কৰ-ই-তৈবা আৰু জৈছে মহম্মদ কোড নেম সিন্দুৰ আৰু ইণ্ডিয়ান স্পোক্সপাৰ্চনৰ যি তিনিজন আছিলে ফৰেইন ছেক্ৰেটাৰী বিক্ৰম মিশ্ৰী তেওঁ এজন কাশ্মীৰী ব্ৰাহ্মণ ব্যোমিকা সিং IF উইং কমাণ্ডাৰ তেখেত হ'লগে এগৰাকী পাঞ্জাবী আৰু লগত কৰ্ণেল ছফিয়া কুৰেচি এই তিনিগৰাকী মানুহৰ পৰা যদি ব্ৰিফিং সেই ব্ৰিফিংটোৰো ভাৰতে গোটেই পৃথিৱীলৈ বুজাব বিচাৰিছে ইয়াত ধৰ্মৰ কোনো স্থান নাই প্ৰফেশ্যনেল আৰ্মি আৰু কি ধৰণে কৰা হৈছে গোটেইখিনিয়ে ইণ্ডিয়া ক্লেইম কৰিছে চাওক এটা মনত ৰাখিব সদায় এই ধৰণৰ অৱস্থাত গোটেই যিবিলাক তথ্যবিলাক যেনেকৈ আমাৰ ভাৰতৰ পৰা দিব তেনেকৈ ভুল তথ্য দিবৰ কাৰণেও পাকিস্তানে সমানেই চেষ্টা কৰি আছে ইণ্ডিয়াৰ এতিয়ালৈকে 70ৰ পৰা 100 টেৰৰিষ্ট বা সন্ত্ৰাসবাদীৰ মৃত্যু হোৱা বুলি কোৱা হৈছে প্ৰিচিছন টাৰ্গেটিং যিটো কোৱা হয় চিভিলিয়ানৰ পৰা কৰা হোৱা নাইগে কোনো ধৰণৰ মিলিটাৰী ইনফ্ৰাষ্ট্ৰাকচাৰে তাক আক্ৰমণ কৰা হোৱা নাইগে পাকিস্তানী কৈছে যে আমাৰ চিভিলিয়ান মৰিছে তেওঁলোকে 26 জনৰ কথা কৈছে আৰু 46 জন তেওঁলোকে আহত হোৱা বুলি কৈছে কিন্তু পাকিস্তানে সকলো কথাতে যিমান পাৰে নিশাৰে পৰা মিছা খবৰ দি থাকিবৰ কাৰণে চেষ্টা কৰা হৈছে তেওঁলোকেতো ইতিমধ্যে কৈছে যে 5খনকৈ ভাৰতৰ বিমানকো ভূপতিত কৰা হৈছে তেনে কিন্তু ভাৰত চৰকাৰে সম্পূৰ্ণৰূপে নহয় বুলি কৈছে সেনেকুৱা ধৰণৰ কোনো ভাৰতৰ বিমানৰ আমাৰ লছো হোৱা নাই সেইটো কিন্তু পাকিস্তানৰ ক্লেইম জৈছে মহম্মদৰ 40টা একেলগে মানুহ মৰিছে তেওঁৰ ৰিলেটিভ মৌলানা মাছুদ আজহাৰৰ আৰু ইণ্ডিয়াৰ ফলত যিটো গোলাবৰ্ষণ হওঁতে 7জনকে নিৰীহ মানুহ মৃত্যু হৈছে 32 জন পুঞ্চ আৰু জম্মু এণ্ড কাশ্মীৰত তাতে তেওঁলোকৰ হৈছে কাৰণ আননন ইণ্ডিয়ান এয়াৰক্ৰাফ্ট এখন পুলুমুৱাত পোৱা গৈছে ধৰিব পৰা নাই কাৰ সেইখন আৰু এখনো পোৱা গৈছে পাকিস্তান পাঞ্জাৱৰ বৰ্ডাৰৰ ওচৰত ইণ্টাৰনেশ্যনেল ৰিয়েকশ্যনত যদি কয় চাইনাই বিচাৰা আশা কৰা মতেই তেওঁলোকে ৰিগ্ৰেটেবল আৰু দুয়োটা দেশকেই ধৈৰ্য ধৰিবৰ কাৰণে কৈছে ইউনাইটেড ষ্টেটছৰ প্ৰেছিডেণ্টে কৈছে যে শ্বেমফুল আৰু গ্লোবেল পাৱাৰ গোটেইবিলাকৰ ঋষি সুনাকে কিন্তু সম্পূৰ্ণৰূপে ভাৰতক এই মুহূৰ্তত সমৰ্থন জনাইছে আজি মোৰ ষ্টুডিঅ'ত অতি গৌৰৱেৰে ক'বলৈ বিচাৰিছোঁ প্ৰথমবাৰৰ বাবে বোধকৰো অসমৰ টেলিভিছনৰ চেনেলৰ ইতিহাসত অসমৰ 3জনকে জেনেৰেল একেলগে লগত এজন গ্ৰুপ কেপ্টেইন মোৰ লগত আছে দেৱানন্দ গোহাঁই গ্ৰুপ কেপ্টেইন তেখেতে ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ আৰু 3জনকে অসমৰ মুঠ 5জন জেনেৰেল অসমে এতিয়ালৈকে আমাৰ ইতিহাসত কৰিছে তেওঁলোক হ'ল মেজৰ জেনেৰেল অপূৰ্ব কুমাৰ বৰদলৈ লেফটেনেণ্ট জেনেৰেল ৰাণা কলিতা মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা লেফটেনেণ্ট জেনেৰেল প্ৰণৱ কুমাৰ ভৰালী আৰু মেজৰ জেনেৰেল ভাস্কৰ কলিতা এই 5জনেই আমাৰ এতিয়ালৈকে স্বাধীনতাৰ পিছৰ পৰা আমি 5জন আমাৰ জেনেৰেল আছে আকৌ কৈছোঁ মেজৰ জেনেৰেল AK বৰদলৈ অপূৰ্ব কুমাৰ বৰদলৈ মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা লেফটেনেণ্ট জেনেৰেল ৰাণা কলিতা লেফটেনেণ্ট জেনেৰেল প্ৰণৱ কুমাৰ ভৰালী কিন্তু হেলিকপ্টাৰ পাইলট তেওঁ ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ আৰ্মি এভিয়েশ্যনৰ হেড হৈ তেওঁ ৰিটায়াৰ কৰিছিলে আৰু আছিলে মেজৰ জেনেৰেল ভাস্কৰ কলিতা মই 5জনকে চেষ্টা কৰিব বিচাৰিছিলোঁ তাৰ 4জন প্ৰায় হৈছিলেগৈ মেজৰ জেনেৰেল ভাস্কৰ কলিতাৰ অকণমান অসুবিধা হোৱাৰ কাৰণে নোৱাৰিলে কিন্তু মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা তেওঁ এই মুহূৰ্তত নাথুলাত আছে মেজৰ জেনেৰেল
অপূৰ্ব কুমাৰ বৰদলৈ তেওঁ আছে ইন্দোৰৰ কাষৰ মৌ বুলি এখন য'ত বেছিকেলি ডিফেন্সৰ মানুহবিলাক ৰিটায়াৰমেণ্টৰ পিছত থাকে তাতে আছে আৰু শ্ৰী লেফটেনেণ্ট জেনেৰেল ৰাণা কলিতা তেওঁ গুৱাহাটীৰ পৰা আমাৰ লগত যোগাযোগ কৰিছে প্ৰত্যেকজনকে ইয়ালৈকে আমাৰ ষ্টুডিঅ' অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ এণ্ড আই এম ৰিয়েলি প্ৰাউড যে একেলগে তিনিজন জেনেৰেলক অসমৰ মানুহৰ আগত আনিবলৈ পাৰিছোঁ কাৰণ অসমৰ মানুহৰ ক্ষেত্ৰত অসমৰ সাধাৰণ মানুহৰ ক্ষেত্ৰত আমি নাচ গান কবিতা কিতাপৰ লগত যেনেকৈ জড়িত থাকোঁ সৈন্য বাহিনীত ইমান ভাল ভাল মানুহ যে আছে সেয়া আমি নেজানো আমাৰ গুৱাহাটীতেই আনকি নিউক্লিয়াৰ ছাবমেৰিনৰ এছিষ্টেণ্ট কমাণ্ডাৰো আমাৰ গুৱাহাটীতে আছে তেওঁলোকে হয়তো আগুৱাই আহিব নিবিচাৰে কাৰণ আমি বা তেওঁলোকেও অলপ লাজ কৰি থাকে কিন্তু তেওঁলোক আছে আৰু বহুত মানুহ আছে আমি সময়ে সময়ে তেওঁলোকক আনিবলৈ চেষ্টা কৰিম আপোনালোকৰ আগত অকল গান গোৱা নচা আৰু কিতাপ লেখা আৰু সাহিত্য সংস্কৃতি কৰাৰ মানুহেই নহয় এই ধৰণৰ মানুহেও জাতিটোক সমানেই ভাল পাই আহিছে আৰু তাতকৈ আমি জাতিটোৱে সেই মানুহখিনিক যি সন্মান জনাব লাগে সেয়া দিব পৰা নাই লেটছ ষ্টাৰ্ট উইথ জেনেৰেল ৰাণা প্ৰতাপ কলিতা ফাৰ্ষ্ট কুৱেশ্যন এই কুৱেশ্যনে মই সকলোলৈ থাকিব সেয়া হ'ল যে আপোনাৰ ইনিচিয়েল ৰিয়েকশ্যন কি অপাৰেশ্যন সিন্দুৰ সম্পৰ্কে এণ্ড তাৰ পিছত যামগৈ মই জেনেৰেল অপূৰ্ব বৰদলৈ কিন্তু লেটছ ষ্টাৰ্ট উইথ ৰাণা প্ৰতাপ কলিতা ধন্যবাদ পোনপ্ৰথমে মোৰ পোনপ্ৰথম ৰিয়েকশ্যনটো হ'ল এইটো এই যিটো 9টা টেৰৰিষ্ট কেম্পত ভাৰতীয় সেনা বাহিনীয়ে এটেক কৰিলে এইটো আমাৰ সমগ্ৰ ভাৰতবাসী আৰু বিশেষকৈ সেনা বাহিনীৰ কাৰণে বহুত গৌৰৱৰ কথা কাৰণ এনেকুৱা ধৰণৰ সন্ত্ৰাসবাদীৰ বৰ্বৰ কাৰ্যকলাপৰ পিছত সম্পূৰ্ণ ভাৰতবাসীয়ে ভাৰত চৰকাৰ আৰু বিশেষকৈ সেনা বাহিনীৰ পৰা অপেক্ষা কৰি আছিলে এনেকুৱা এটা পদক্ষেপ লোৱাত যিয়ে সন্ত্ৰাসবাদীসকলক যিকোনো ধৰণৰ এটা মানে শিক্ষা দিবলৈ সক্ষম হয় গতিকে মই ভাবোঁ যে এই সম্পূৰ্ণ ভাৰতবাসীৰ কাৰণে এই এটেকটো এটা বহুত গৌৰৱৰ বিষয় শ্ৰী গ্ৰুপ কেপ্টেইন গোহাঁই আপোনাৰ ইনিচিয়েল ৰিয়েকশ্যন আমি এইটো যি পেহেলগামত হ'ল তাৰপিছতে গোটেই ভাৰতবাসীয়ে বিচাৰিছিলে যে এনেকুৱা এটা প্ৰতিশোধ আমি ল'ব লাগে পাকিস্তানৰ এগেইনষ্টে আৰু আমি ৰখি আছিলোঁ কেতিয়া হয় আৰু জানিছিলোঁ হয় কিন্তু এইটো সময়ত যিটো সময়ত সেইটো হ'লগৈ অকণমান আপোনাক কাটি লৈছোঁ মই যামগৈ আপোনাৰ প্ৰথমতে মেজৰ জেনেৰেল অপূৰ্ব কুমাৰ বৰদলৈলৈকে তেওঁৰ পৰা আমি জানিব বিচাৰিম যে আপোনাৰ ইনিচিয়েল ৰিয়েকশ্যনটো কি Thank you, Minal. Minal, I am happy that it has finally happened. But I would have been happier if it had happened about 13 days earlier. That is within about 48 hours of the Pahalgam terrorist attack. মই এইখিনি কথা কিয় ক'ব খুজিছোঁ মই যদি মোৰ নিজৰ ফ্যামিলিৰ হেড হয় আৰু মোৰ ফ্যামিলিক যদি কোনোবাই অপমান কৰে বা আঘাত কৰে মোৰ ফ্যামিলিয়ে বিচাৰিব যাতে মই লগে লগে ৰেসপন্ড কৰোঁ বা মই প্ৰতিশোধ লওঁ but why the delay has taken place there could be several reasons. One could be the long decision-making process of our country. Secondly, that Bharate hoyto bicharise je Pakistane bhabi thakok je ketia attack koribo. But they know that a strike has to happen because such an act cannot go unpunished. Third reason could be that there's a need to carry out refinement of at a tactical level drills of the weapon platforms that have been used so that no mistakes takes place and targets can be hit with precision. আৰু বহুত হয়তো কাৰণ থাকিব পাৰে তাৰ বিষয়ে মই এতিয়া কোনো কমেন্ট পাস কৰিব খোজা নাই বাট মেজৰ জেনেৰেল বৰদলৈ মই আপোনাক আকৌ সুধিব বিচাৰিছোঁ নেক্সট কুৱেশ্যন মেজৰ জেনেৰেল বৰদলৈ যে ইজ ইট এন চাইন অফ এ হেল্ডি ডেমক্ৰেচি অৰ মেচিয়ৰ ডেমক্ৰেচি যে এনেকুৱা আমি লাহে ধীৰে ভাবি চিন্তি কামটো কৰিছোঁ ইনষ্টেড অফ হ'বই লাগে বুলি মেজৰ জেনেৰেল বৰদলৈ You are correct. Retaliation from India had to take place.
Yes. I think Pakistan was expecting it. It was only a matter of time and application of the force. Why I say matter of time is that you always like to strike when the enemy is not prepared. For instance, that mere fact that government had announced only yesterday that today will be the nationwide mock drill. And when you undertake such drill only when you prepare for a long-term war. So it possibly led Pakistan to believe that India is preparing for a big offensive and it will take time by the time India actually attacks. But they never expected that it would have happened within 12 hours of making that announcement. I think there is a strategic surprise. Second point I was trying to tell you is that application of the force. When you apply a force, it is important to decide the quantum of the force. Whatever force you apply, that should be able to alter the enemy commander's mind. মই যদি সেইখিনি কথা পাকিস্তানৰ লগত ৰিলেট কৰিব খুজো তাৰমানে এনেকুৱা হয় কথাটো যে ইমানখিনি ফোর্স বা কোয়ান্টাম অফ ফোর্স যেটা ইউজ কৰিব লাগে যাতে পাকিস্তানে ভৱিষ্যতলৈ এনেকুৱা কাম নকৰে but clearly not possible because if you remember in your channel about I think couple of days earlier I mentioned this problem is going to remain and we got to learn You to said live. that. So what is required when you decide on the application of the force quantum of force, it is only to give a signal to Pakistan that they cannot play around with us and also to make sure that use of force does not result in a large-scale war. I think, to answer your question, it was a very mature decision by India to think about it and select 9 targets. What I get to hear from the press release, they're all a terrorist camp, no civilian or military target. At the same time, I think India has prepared a nation that whenever you use force, this will be retaliated. And retaliation from the Pakistan side may come in different forms. One is that misinformation. That's what I believe has already begun. Second is, of course, actual use of force, which also I think already started. But if Pakistan makes a mistake of hitting the civilian population, all hell will break loose. Yes, And that is where the preparing our country is very, very important. Yes, all hell will break loose. That is why সেইকাৰণে মই তিনিজনকে জেনেৰেলক আপোনালোকৰ সন্মুখলৈ আনিছোঁ তুমি অসমীয়া হিচাপে গৌৰৱ কৰিব লাগে যে গ্ৰুপ কেপ্টেইন 3জন জেনেৰেল ইনফেক্ট 5জন জেনেৰেল অসমত আছে আমি সদায় আৰ্ম ফ'ৰ্চক আজি চবেই ভাল ভাল কৈছোঁ সদায় তেওঁলোকৰ আজি ইণ্টাৰভিউ ল'বলৈ চেষ্টা কৰিছোঁ কাৰণ তেওঁলোকৰ ইমানবোৰ মানুহ অসমত আছে আমি তেখেতসকলৰ সহ্য বীৰ্যৰকে যিখিনি আমি তেওঁলোকক যিখিনি সন্মান দিব লাগে আৰু যিটোৱে আমাৰ পৰৱৰ্তী জেনেৰেশ্যনবিলাকক ইনস্পায়াৰ কৰিব লাগে সেইটো মই সদায় দেখি আহিছোঁ যে আমি সেইখিনি কৰিবলৈ পৰা নাইগে আমাৰ সকলো সময়তে ফ'কাছটো বেয়া শুনি ক'বৰ কাৰণে সেয়া থাকে লেখক গায়ক আৰু নৃত্য কৰা মানুহখিনিৰ লগতে ইণ্টেলেকচুৱেল ফৰ মানুহখিনিৰ কাৰণে নট ফৰ দ্য আৰ্ম ফ'ৰ্চেছ সেইটো মই সদায় দুখেৰে দেখি আহিছোঁগৈ লৈছোঁ বাণিজ্যিক বিৰতি ঘূৰি আহি পেলাই আকৌ লগ পাম रोहन बेमार সকলো ঠাইতে থাকে দিনটো সাবধানে থাকিবা प्रॉमिस मां मां কৰিলো प्रॉमिस মস্তি হৈ গল মিস
শিশুটিয়ে দিনটোৰ প্ৰমিছ ৰাখিবনে অসম্ভৱ সেইকাৰণে ডেটলৰ নতুন প্ৰমিছ ইণ্ডিয়াৰ প্ৰথম চাবোন যিয়ে দিয়ে 12 ঘণ্টা প্ৰতিৰোধমূলক কৱচ ডেটল সুৰক্ষাৰ বিশ্বাস এতিয়া দিনটোৰ সৈতে